গুড আফটাৰনুন তোমালোকৰ কিছুমান কমেণ্ট আৰু কিছুমান মই এটা নতুন আপডেট লৈ আহিছোঁ তোমালোকৰ নিযুত মইনাৰ ওপৰত এটা আপডেট মই আনিছোঁ আৰু আজি মই তেনেকুৱা কোনো আপডেট পোৱা নাছিলোঁ অফিচিয়েল সেইকাৰণে তোমালোকৰ মই তেনেকুৱা ভিডিঅ' বনোৱা নাই কাৰণ তোমালোকক মই এনেইতো আৰু ভিডিঅ' বনাই ভিউজৰ কাৰণে নকৰোঁ তো তোমালোকৰ এটা আপডেট পাইছোঁ কাৰণে আনিছোঁ তোমালোকৰ কিছুমান কমেণ্টৰ এনচাৰ প্লাছ মই আপডেটটো অতি সোনকালে তোমালোকক জনাই দিম তোমালোকে চাই লোৱা ভিডিঅ'টো ঠিক আছে তোমাৰ প্ৰথম কমেণ্ট আছে যে নিযুত মইনা আঁচনি কেতিয়া আহিব তাৰপিছত মে' মাহৰ নিযুত মইনা আঁচনিটো কি হ'ব 2 মাহৰ নিযুত মইনা আঁচনি পামনে নাই আৰু কি আপডেট আহিছে মই বৰ্তমান এই মাত্ৰ দেখুৱাই আছোঁ তোমালোকক চোৱা এক নম্বৰটো হ'ল নিযুত মইনা আঁচনি কেতিয়া আহিব এইটো মানে যিটো মে' মাহৰ তোমালোকৰ নিযুত মইনা আছিল সেইটো তোমালোকৰ কোনো অফিচিয়েল আপডেটেই নাহিল ন তো তেনেকৈ তোমালোকৰ থাকি গ'ল এইটো মানে চাগে এইটো পাবা তোমালোকে নেক্সট মান্থত পাবা মই তোমালোকক দেখুৱাই আছোঁ বাৰু নেক্সট চোৱা তোমালোকে মে' মাহৰ নিযুত মইনা আঁচনি কি হ'ব এইটো কুৱেশ্যনৰ এনচাৰ মে' মাহৰ যিটো নিযুত মইনা মানে এইটো মাহৰ যিটো নিযুত মইনা আঁচনি তোমালোকক পাব লগা আছিল সেই মাহৰ তোমালোকৰ আঁচনিটো তোমালোকে পাবা এইটো অলপ পষ্টপন হৈছে নবকা নাথাকা বাৰু 2 মাহ নিযুত মইনা আঁচনি পামনে নাই মোক এটা কুৱেশ্যন কৰিছে যে 2 মাহৰ নিযুত মইনা আঁচনিটো কি হ'ব যিটো চৰকাৰৰ এইটো এটা গভমেণ্ট ৰুল যে তোমালোকৰ 12 মাহত মানে 1 ইয়াৰ তোমালোকৰ 1 ইয়াৰত প্ৰত্যেকটো মাহতে নিযুত মইনা আঁচনি নোপোৱা 2 মাহ এইটো স্কিপ কৰি দিয়ে তেনেহ'লে তোমালোকে 10 মাহ নিযুত মইনা আঁচনি পোৱা ঠিক আছে ইয়াৰ ওপৰত মই এতিয়া তোমালোকক নতুন কি আপডেট আহিছে তোমালোকক মই জনাই আছোঁ এতিয়া ঠিক আছে তোমালোকৰ কমেণ্টৰ এনচাৰখিনি এইখিনিয়ে আৰু ঠিক আছে নতুন আপডেটটো কি আহিছে মানে এইটো আপডেট মই ক'ত পাইছোঁ তোমালোকক মই সেইটো জনাই আছোঁ এইটো আপডেট তোমালোকৰ আছে যে মই এখন কলেজৰ এখন গভমেণ্ট কলেজৰ এটা ষ্টুডেণ্টছ গ্ৰুপত এইটো আপডেট দিয়া হৈছে তাৰ পৰা মই আনিছোঁ বেলেগ মই কিন্তু তেনেকুৱা অফিচিয়েল চ'ৰ্চ পোৱা নাই যে তোমালোকক মই এতিয়া কৈ লৈছোঁ কিন্তু এইটো তোমালোকৰ এটা অফিচিয়েল বুলি এইকাৰণে ভাবিব লাগিব কাৰণ গভমেণ্ট কলেজ হয় আৰু ষ্টুডেণ্ট গ্ৰুপ হয় তাত এইটো নটিফিকেশ্যন আহিছে ঠিক আছে তাৰ ওপৰত ভিত্তি কৰি মই তোমালোকক বনাইছোঁ এতিয়া চোৱা তোমালোকৰ নতুন কি আপডেট আহিছে এইটো চোৱা ইয়াৰ দ্বাৰা সকলো এইটো মেছেজ তাত লিখা গৈছে মানে তাত দি দিছে এইটো ইয়াৰ দ্বাৰা সকলো নিযুত বাবু আৰু মইনা আঁচনি লাভ কৰা ছাত্ৰ ছাত্ৰীক অহা 30 জুনৰ ভিতৰত মানে তো এইটোত মে' মাহ শেষে হ'ল তোমালোকৰ তো এইটো যদি মে' মাহ শেষে হ'ল তোমালোকৰ তেনেহ'লে তোমালোকৰ জুন আৰম্ভ হ'ব তোমালোকৰ এইটো জুন মাহৰ আগত ঠিক আছে 30 জুনৰ ভিতৰত নিজৰ বেংক একাউণ্ট আধাৰ কাৰ্ডৰ লগত লিংক কৰিবলৈ আহ্বান জনোৱা হ'ল তোমালোকৰ যিখিনি বেংক একাউণ্ট আছে বেংক একাউণ্টখিনি তোমালোকৰ আধাৰ কাৰ্ডৰ লগত লিংক কৰিব লাগিব তোমালোকৰ বেংক একাউণ্টটো আধাৰ কাৰ্ডৰ লিংক আছেনে তোমালোকে চাই ল'ব পাৰিবা নিজে কেনেকৈ পাৰিবা বাৰু মই এইটো বেলেগ ভিডিঅ' দিম তোমালোকক যদি লাগে কমেণ্ট কৰিবা মই এভৰিথিং তোমালোকক ইয়াৰ ওপৰত গাইড কৰি আছোঁ বাৰু এতিয়া তোমালোকে চোৱা তোমালোকৰ বেংক একাউণ্টটো আধাৰ কাৰ্ডৰ লগত লিংক আছেনে নাই তোমালোকে এইটো চাই লোৱা আৰু এইটো কৰিব দিছে নেক্সট চোৱা 2000 years later লগতে যিসকল শিক্ষাৰ্থীৰ আধাৰ কাৰ্ড নাই তেওঁলোকক অতি শীঘ্ৰে আধাৰ কাৰ্ডৰ বাবে এপ্লাই কৰিবলৈ জনোৱা হ'ল এতিয়া তোমালোকৰ কিছুমান আধাৰ কাৰ্ডটো মেক্সিমাম আছে আই থিংক 90% আধাৰ কাৰ্ড তোমালোকৰ আছে বৰ্তমানতো আধাৰ কাৰ্ড সকলোৰে বনি গ'ল তো যদি কিছুমানৰ যদি আধাৰ কাৰ্ড নাই এতিয়াও বৰ্তমান কোনো কথা নহয় বাৰু যদি আধাৰ কাৰ্ড নাই তোমালোকক এপ্লাই কৰিবলৈ দিয়া হৈছে কাৰণ চাগে আই থিংক এইবাৰ আধাৰ কাৰ্ড লিংক থকা একাউণ্টখিনি ধেৰ পইচা সোমাব পাৰে আৰু আই থিংক তেনেকুৱা মইহে ভাবিছোঁ এইটো তোমালোকক কনফাৰ্ম কৰি দি আছোঁ মে বি নহ'ব পাৰে ঠিক আছে কিন্তু এইটো নটিফিকেশ্যন হিচাপেতো তেনেকুৱা এটা আহি যায় ঠিক আছে এইটো তোমালোকে মেইন আপডেটটো তোমালোকৰ এইখিনিয়ে যে তোমালোকক 30 জুনৰ ভিতৰত তোমালোকৰ আধাৰ কাৰ্ডৰ লগত লিংক কৰা তোমালোকৰ যিটো বেংক একাউণ্ট তোমালোকে নিযুত মইনা আঁচনি দি দিছা সেইটো বেংক একাউণ্ট তোমালোকে আধাৰ কাৰ্ডৰ লগত লিংক কৰা আৰু আধাৰ কাৰ্ডৰ লগত লিংক কৰি তোমালোকে আপডেট কৰি দিয়া তেতিয়া তোমালোকৰ মানে যিটো এমাউণ্ট আহিব সেইটো অসুবিধা নহয় আৰু তোমালোকক সময় দিছে 30 জুন তোমালোকৰ হাতত মানে এমাহ এটা সময় আছে আই থিংক এইটোতো চাই এনেকুৱা লাগে যে মানে জুন মাহৰটো জুলাই মাহত আহি যায় নেকি কাৰণ এমাহ সময় দিছে নাহিব পাৰে বাৰু অহা মাহত আহি যাব পাৰে ঠিক আছে আৰু এইখিনি আপডেট আছিল আৰু এটা সৰু চাই আপডেট তোমালোকক ক'ব লগা সেইকাৰণে মই এটা ভিডিঅ' বনাই দিলোঁ আৰু কাৰণ বহুতখিনি কমেণ্ট আহিছে ন বহুতখিনি কমেণ্ট মই এনচাৰো দিছোঁ আৰু সকলোৰে এইটো কুৱেশ্যন বৰ্তমান সেইকাৰণে মই এইটো এনচাৰ দিয়াটো ইম্পৰ্টেণ্ট বুলি ভাবিছোঁ আৰু ঠিক আছে তেনেহ'লে কিবা যদি সুধিব লগা থাকে কমেণ্টত তোমালোকে সুধিবা মই ইয়াৰ ওপৰত এনচাৰ দি দিম ঠিক আছে আজিলৈ এইখিনি আৰু তোমালোকে আই টিৰ ওপৰত ভিডিঅ' পাই যাবা আই টিৰ ওপৰত আজি মই গধূলি দি দিয়া চেষ্টা কৰিম ভিডিঅ' এটা আপলোড কৰাটো কেনেকৈ ফৰ্ম ফিল আপ কৰিব লাগে আৰু আই টিৰ যিখিনি অহাবাৰ কৰিম বুলি ভাবিছা মানে এইবাৰ এডমিশ্যন ল'ম বুলি ভাবিছা তোমালোকে এইটো যদি ফুল গাইড পাই যাবা
তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিবা এইকাৰণে কাৰণ তোমালোকে ফিউচাৰ আপডেটখিনি পাবা আৰু হোৱাটছএপ গ্ৰুপত জইন হৈ ল'বা তাত তোমালোকে সকলোখিনি আপডেট পাই থাকিবা এভৰিথিং ৰেগুলাৰ আপডেটখিনি তোমালোকে ইয়াত পাই থাকিবা ঠিক আছে তেনেহ'লে আৰু আজিলৈ এইখিনি আৰু তেনেহ'লে থেংক ইউ